নমস্কাৰ এমৰত অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণলৈ দিবলৈ লৈছোঁ ডাঙৰ ভেজীসকল দুখীয়া মানুহৰ নাম পি এম কিষাণ আঁচনিত অন্তৰ্ভুক্ত হৈ আছে সেইসকল দুখীয়া মানুহে ভিডিঅ'টোত ক্লিক কৰিছে যদি অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষ লৈ চাই থাকিব কিয়নো যিসকল মানুহৰ নাম পি এম কিষাণ আঁচনিত অন্তৰ্ভুক্ত হৈ আছে সেইসকল দুখীয়াই 50,000ৰ পৰা 2,50,000 টকা পৰ্যন্ত পাব পাৰে তো আপোনালোকে যদি পাব বিচাৰে তেন্তে এখন ফৰ্ম ফিল আপ কৰি জমা দিব লাগিব তো কোনখন ফৰ্ম ফিল আপ কৰি জমা দিব লাগিব এতিয়া আপোনালোকক বিস্তাৰিত জনাইছোঁ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথম পৰা শেষ লৈ চাব আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত থাকিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গক চোৱাৰ কাৰণে সুযোগ প্ৰদান কৰিব তো বলক ভিডিঅ'টো আৰম্ভ কৰি এই বিষয়ত আমি বিস্তাৰিত জানিলোঁ আপোনালোকে মোবাইল স্ক্ৰীণত এখন ফৰ্ম চাব পাৰিছে এইখন ফৰ্ম কিন্তু ফিল আপ কৰি জমা দিব লাগিব ফৰ্মখন কেনেকৈ ফিল আপ কৰিব প্ৰথমে জনাই দিওঁ তাৰপিছত ফৰ্মখন ক'ত পাব এই বিষয়টো জনাই দিম তো প্ৰথমে আপোনালোকে নিজ নিজৰ বেংকৰ নাম লিখিব আপোনালোকৰ যিখন বেংকত একাউণ্ট আছে সেইখন বেংকৰ নাম লিখিব তাৰপিছত ব্ৰাঞ্চৰ নাম লিখিব তাৰপিছত কিন্তু লিখা চাব পাৰিব লোন এপ্লিকেশ্যন ফৰ্ম ফৰ এগ্ৰিকালচাৰেল ক্ৰেডিট ফৰ পি এম কিষাণ বেনিফিচিয়াৰিজ তো যিসকল মানুহৰ নাম পি এম কিষাণ আঁচনিত অন্তৰ্ভুক্ত হৈ আছে সেইসকল মানুহে কিন্তু এইখন ফৰ্ম ফিল আপ কৰি জমা দিলে কিষাণ ক্ৰেডিট কাৰ্ড লাভ কৰিব পাৰিব তাৰপিছত এই নম্বৰত কৈছে ফৰ অফিচ ইউজ এইখিনি আপোনালোকৰ ফিল আপ কৰিব নালাগে তাৰপিছত আহিল বি নম্বৰ বি নম্বৰত লিখা আছে টাইপ অফ কেচেচি যে লিখা আছে তাৰ তলত লিখা চাব পাৰিব ইছ্যু অফ ফ্ৰেছ কেচেচি তো এইটো অপশ্যনত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত অকণমান তলত লিখা চাব পাৰিব এমাউণ্ট অফ লোন ৰিকোৱাৰ্ড তো ইয়াতে আপোনালোকে কিমান টকা লোন ল'ব বিচাৰি আছে 50,000 যদি ল'ব বিচাৰিছে তেন্তে 50,000 লিখিব অন্যথা 1,00,000 হ'লে 1,00,000 লিখি দিব লিখি দিয়াৰ পিছত আহিব চি নম্বৰত লিখা আছে পাৰ্টিকুলাৰ্ছ অফ দ্য এপ্লিকেশ্যন তো ইয়াতে প্ৰথমে আপোনালোকে নিজৰ নিজৰ নাম লিখিব তাৰপিছত লিখা চাব পাৰিব একাউণ্ট নং অফ পি এম কিষাণ বেনিফিচিয়াৰী তো ইয়াতে আপোনালোকে পি এম কিষাণৰ একাউণ্ট নাম্বাৰখন লিখি দিব লিখি দিয়াৰ পিছত তলত দুখনমান আঁচনিৰ নাম ইয়াতে লিখা চাব পাৰিব প্ৰথমে লিখা আছে পি এম এছ বি ৱাই আৰু পি এম জে জে বি ৱাই তো এই দুইখন আঁচনি যদি আপোনালোকে অন্তৰ্ভুক্ত হৈ আছে তেন্তে ৰাইট ছাইডত ইয়েছ ইয়েছ অপশ্যনত টিক মাৰ্ক দিব অন্যথা যদি নাই তেন্তে নো নো অপশ্যনত টিক মাৰ্ক দিব তাৰপিছত আহিব ডি নম্বৰত লিখা চাব পাৰিব ডিটেইলছ অফ এক্সিটিং লোনছ ইফ এনি আপোনালোকে যদি আগতীয়াকৈ কোনো লোন লৈছে সেই ক্ষেত্ৰত ডি নম্বৰত ফিল আপ কৰিব অন্যথা নালাগে তাৰপিছত লিখা চাব পাৰিব ই নম্বৰত লিখা আছে পাৰ্টিকুলাৰ্ছ অফ ট'টেল লেণ্ড হোল্ডিং অফ দ্য এপ্লিকেণ্ট এণ্ড ক্ৰপছ তো আপোনালোকৰ কিমান খেতি মাটি আছে আৰু আপোনালোকৰ ভিলেজৰ নাম কি আপোনালোকৰ ছাৰ্ভে খাচাৰাৰ নাম কি গোটেইখিনি তথ্য কিন্তু ইয়াতে আপোনালোকে দিব লাগিব আপোনালোকৰ যিখিনি মাটি আছে সেইখিনি মাটিত আপোনালোকে কি শস্যৰ খেতি কৰে খাৰিফ ক্ৰপছ ৰবি ক্ৰপছ এণ্ড আদাৰ্ছ যিকোনো এটা অপশ্যন কিন্তু ইয়াতে আপোনালোকে দি দিব লাগিব তো এইবোৰ আপোনালোকে ফিল আপ কৰিব তাৰপিছত আহিব এফ নম্বৰত লিখা চাব পাৰিব কেচেচি টু ফিছাৰী এণ্ড এনিমেল হাউজবেণ্ডাৰী ফাৰ্মাৰ্ছ তো আপোনালোকে টকাখিনি পোৱাৰ পিছত কোনো ফাৰ্ম নাইবা ফিছাৰী কৰিব বিচাৰিছে নেকি যদি কৰিব বিচাৰিছে তেন্তে এফ নম্বৰত আপোনালোকে লিখি দিব যদি ফিছাৰী কৰিব বিচাৰিছে তেন্তেও লিখি দিব আৰু যদি ফাৰ্ম কৰিব বিচাৰিছে কিহৰ ফাৰ্ম কৰিব আপোনালোকে শ্বিপ নে গৰ্ড নে পিগ নে পল্ট্ৰি ফাৰ্ম কৰিব ইয়াতে কিন্তু এফ নম্বৰত আপোনালোকে সকলোখিনি তথ্য লিখি দিব তাৰপিছত আহিব ডি নম্বৰত লিখা আছে ছিকিউৰিটি পাৰ্পজ টু বি অফাৰ্ড আপোনালোকে ছিকিউৰিটি পাৰ্পজত কিবা দিব বিচাৰিছে নেকি যি নম্বৰত লিখি দিব এইখিনি লিখাৰ লগে লগে ফৰ্মখন ফাইনেললি ফিল আপ কৰা হৈ যাব অকণমান তলত লিখা চাব পাৰিব ছিগনেচাৰ বাই থাম ইম্প্ৰেছন অফ ব্ৰাৱাৰ্ছ তো ইয়াতে আপোনালোকে নিজৰ নিজৰ চহীখন কৰি দিব চহীখন কৰি দিলেই ফাইনেললি ফৰ্মখন ফিল আপ কৰা হৈ যাব ফৰ্মখন ফিল আপ কৰাৰ পিছত এইখন ফৰ্মৰ লগত আপোনালোকে নিজৰ নিজৰ আধাৰ কাৰ্ড পান কাৰ্ড বেংক একাউণ্টৰ ডিটেইলছ আৰু আপোনালোকৰ পি এম কিষাণ আঁচনিৰ সমস্তখিনি ডিটেইলছ দি নিজৰ নিজৰ বেংক ব্ৰাঞ্চত গৈ জমা দিলেই ফাইনেললি এপ্লিকেশ্যনখন হৈ যাব এতিয়া আপোনালোকক জনাইছোঁ ফৰ্মখন ক'ত পাব তো ফৰ্মখন পাবলৈ প্ৰথমে আপোনালোকে পি এম কিষাণ আঁচনিৰ অফিচিয়েল ৱেবছাইটত ভিজিট কৰিব তাতে আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন পাব অন্যথা
আপোনালোকে নিজ নিজৰ বেংক ব্ৰাঞ্চত গৈ খবৰ ললেও তাতেও আপোনালোকে ফৰ্মখন পাই যাব তো আজি ইমানেই ভিডিওটো চাই কেনে পালে নিশ্চয় কমেন্ট বক্সত কমেন্ট কৰি জনাই দিব লগতে মোৰ চেনেলত নতুন হলে চেনেলটো সাবস্ক্রাইব